ঠাণ্ডা দিনত কি হয়, আমাৰ ছালখন যথেষ্ট শুকান হৈ পৰে। বহুতৰে দেখা যায় যে ছালখন ফাটি যায়। ইয়াৰ কাৰণে আমি আমাৰ ছালখনক ময়শ্চৰাইজ কৰিব লাগিব। ইয়াৰ কাৰণে বিভিন্ন ধৰণৰ আমি কোল্ড ক্ৰীম ব্যৱহাৰ কৰোঁ। কিন্তু আমি যেতিয়া কোল্ড ক্ৰীম ব্যৱহাৰ কৰোঁ, আমাৰ ছালখন ক'লা পৰি যায়। এই ফেচ পেকটো আপোনালোকে দেখিছে, এই ফেচ পেকটো আপোনালোকে কেনেকৈ তৈয়াৰ কৰিব মই আপোনালোকক দেখুৱাম। আপোনাৰ ছালৰ কাৰণে যথেষ্ট উপযোগী হয়। এই পেকটো এটা আয়ুৰ্বেদিক ঔষধি গুণসম্পন্ন ফেচ পেক হয়, যিটো ফেচ পেক আপোনালোকে ৰাতি শোৱাৰ আগত ব্যৱহাৰ কৰি আপোনাৰ ছালখনৰ উজ্জ্বলতা বৃদ্ধি কৰিব পাৰে, আপোনাৰ ছালৰ বহুতো সমস্যা নাইকিয়া কৰিব পাৰিব। এই ফেচ পেকটো ব্যৱহাৰ কৰাৰ আগত আমি আমাৰ স্কিনখন ময়শ্চাৰাইজ কৰিম। ইয়াৰ কাৰণে মই এটা নেচাৰেল ইনগ্ৰেডিয়েণ্টৰ বিষয়ে ক'ম, যাৰ জৰিয়তে আপোনাৰ ছালখনৰ যি শুকান ভাৱ নাইকিয়া কৰিব পাৰিব। প্ৰথমতে আপোনালোকে মুখখন ধুই ল'ব। মুখখন ধোৱাৰ পাছত আপোনালোকে হাতত অকণমান ঘিউ ল'ব। ঘৰুৱা ঘিউ হ'লে বেছি ভাল হয়। অকণমান ঘিউ আপুনি আপোনাৰ স্কিনত এপ্লাই কৰিব আৰু ইয়াৰ পাছতে খুব ভালদৰে আপুনি আপোনাৰ স্কিনত মাছাজ দিব। আপোনাৰ ছালখন যদি বহুত বেছি শুকান হৈ পৰিছে, আপোনাৰ ছালখন যদি ফাটিছে, তেতিয়া আপোনালোকে ঘিউ ব্যৱহাৰ কৰিব পাৰে। মাছাজ দিয়াৰ পাছতে আপোনালোকে ফেচ ৱাশ্ব কৰিব। নৰ্মেল পানীৰে আপোনালোকে ফেচ ক্লিন কৰিব আৰু ইয়াৰ পাছতে আপোনালোকে এই পেকটো আপোনাৰ স্কিনত এপ্লাই কৰিব। এই পেকটো আপোনালোকে 10 বা 15 মিনিটৰ কাৰণে আপোনালোকে ৰাখিব। ৰাতি শোৱাৰ আগত ব্যৱহাৰ কৰিবলৈ কৈছোঁ মই আপোনালোকক। তাৰপাছত আপোনালোকে মুখখন ভালদৰে ধুই দিব। প্ৰথমবাৰৰ বাবে যদি আপোনালোকে নিয়ৰিপা লাইফষ্টাইল চেনেলটোত আহিছে, আপোনালোকক জনাব বিচাৰিছোঁ এই চেনেলটোত কেৱল ঘৰুৱা সামগ্ৰীয়ে কিদৰে ছাল আৰু চুলিৰ যত্ন ল'ব পাৰি এনেধৰণৰ ভিডিঅ' মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু এই চেনেলটোৰ জৰিয়তে বহুতে ভাল ৰিজাল্ট পাইছে, বহুতে মোৰ লগত শ্বেয়াৰো কৰিছে। যদি আপুনিও বিচাৰিছে ঘৰুৱা সামগ্ৰীয়ে আপুনিও আপোনাৰ ছালখনৰ যত্ন ল'ব বিচাৰিছে, তেতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেনেহ'লে বলক পলম নকৰি আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'টো। তাৰ কাৰণে মই প্ৰথমতে লৈছোঁ গাখীৰ, লৈছোঁ কেঁচা গাখীৰ লৈছোঁ। মই আপোনালোকক আগৰ ভিডিঅ'টো কৈছিলোঁ, আপোনালোকে ঠাণ্ডা দিনত যদি কেৱল কেঁচা গাখীৰ ব্যৱহাৰ কৰে, ইও আপোনাৰ ছালখনৰ শুকান ভাৱ নাইকিয়া কৰিব, ছালখন ময়শ্চাৰাইজ কৰাৰ লগতে ছালখনৰ উজ্জ্বলতা বৃদ্ধি কৰিব। কেঁচা গাখীৰে কি কৰিব, আপোনাৰ স্কিনখন ডিপলি ক্লিন কৰিব। ইয়াত আছে লেক্টিক এচিড। এই যিখিনি আপোনালোকে কেঁচা গাখীৰ দেখিছে, এই কেঁচা গাখীৰত মই এটা বস্তু তিয়াই ৰাখিম। মই কেঁচা গাখীৰত তিয়াই ৰাখিম কমলাৰ বাকলি। তিয়াই ৰাখিবলৈ আপোনালোকে আগদিনাখন ৰাতিও তিয়াই ৰাখিব পাৰে কেঁচা গাখীৰত, নহ'লে আপোনালোকে 1 ঘণ্টাৰ কাৰণেও তিয়াই ৰাখিব পাৰে। ফ্ৰেণ্ডছ, মই আপোনালোকৰ লগত আগতেও শ্বেয়াৰ কৰিছোঁ কমলাৰ বাকলি আমাৰ ছালৰ কাৰণে কিমান উপযোগী হয়। আমি কমলাটো খাই বাকলিখিনি পেলাই দিওঁ, কিন্তু আপোনালোকে এই যি কমলাৰ বাকলি যদি শুকুৱাই আপোনালোকে পাউডাৰ বনাই আপোনাৰ স্কিনত ব্যৱহাৰ কৰে, ই আপোনাৰ ছালখনক ভিটামিন চি দিব, লগতে আপোনাৰ ছালখনত যদি দাগ আছে দাগ নাইকিয়া কৰাত সহায় কৰি আপোনাৰ ছালখনৰ বহুতো সমস্যা নাইকিয়া কৰাত সহায় কৰিব। ইয়াত দেখিছে তিয়াই ৰখাৰ পাছত কমলাৰ বাকলিখিনি যথেষ্ট কোমল হৈ গৈছে। ইয়াৰ লগত আৰু আমি 2টামান সামগ্ৰী মিক্স কৰিম। মিক্সিত ইয়াৰ এটা পেষ্ট বনাই লওঁ। ইয়াৰ কাৰণে প্ৰথমতে মই গাখীৰ আৰু কমলাৰ বাকলিখিনি দিছোঁ। নেক্সট মই ব্যৱহাৰ কৰিম কেঁচা হালধি। কেঁচা হালধিৰ ঔষধিৰ গুণৰ বিষয়ে কৈ হয়তো মই শেষ কৰিব নোৱাৰোঁ। কেঁচা হালধিত আছে এণ্টিবেক্টেৰিয়েল আৰু এণ্টিছেপ্টিক প্ৰপাৰ্টিজ। যদি আপোনাৰ স্কিনত কিবা খজুৱতি আছে, ইনফেকশ্যন আছে, ইয়াক নাইকিয়া কৰি আপোনাৰ স্কিনখনৰ গ্ল' অনাত সহায় কৰিব। মই বেছি ব্যৱহাৰ কৰা নাই, অকণমান মই কেঁচা হালধি লৈছোঁ। আৰু ইয়াৰ পাছত ল'ম আমাৰ প্ৰত্যেকৰে ঘৰত একেবাৰে সহজতে পোৱা মচুৰ দাইল। মচুৰ দাইলখিনি মই তিয়াই ৰাখিছিলোঁ আৰু ইয়াত দেখিছে মচুৰ দাইলখিনি কোমল হৈ গৈছে। যদি আপোনাৰ ওচৰত চন্দন পাউডাৰ আছে, চন্দন পাউডাৰ ব্যৱহাৰ কৰিব পাৰে। যদি আপোনাৰ ওচৰত মুলেঠি পাউডাৰ আছে বা বেচন আছে, যিকোনো এটা যিটো বস্তু আপোনাৰ স্কিনত শ্বুট কৰে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। ইয়াত দেখিছে আপোনাৰ ছালৰ কাৰণে যথেষ্ট উপযোগী এটা ফেচ পেক মই তৈয়াৰ কৰিলোঁ, যিটো আপুনি আপোনাৰ স্কিনত ব্যৱহাৰ কৰি আপোনাৰ ছালখনৰ বহুতো সমস্যা নাইকিয়া কৰিব পাৰিব। আপোনালোকে এবাৰ ব্যৱহাৰতে বহুত ভাল ৰিজাল্ট পাব। যদি আপোনালোকে 1 সপ্তাহ ব্যৱহাৰ কৰে, ই আপোনাৰ ছালৰ বহুতো সমস্যা নাইকিয়া কৰিব। ফ্ৰেণ্ডছ, কেনেকুৱা লাগিলে আজিৰ ভিডিঅ'টো মোক কমেণ্ট কৰি ক'বলৈ নাপাহৰিব। যদি ভাল লাগিলে ভিডিঅ'টো প্লিজ লাইক কৰিব, যিমান পাৰে আপোনাৰ ফ্ৰেণ্ডছ চাৰ্কলৰ মাজতো শ্বেয়াৰ কৰিব। আৰু এটা নতুন ভিডিঅ' লৈ মই দীপাঞ্জলি পুনৰ আহিম আপোনালোকৰ মাজলৈ। আজিৰ ভিডিঅ'টো ইমানে শেষ কৰিছোঁ। ধন্যবাদ।